আজি আপোনালোকলৈ লৈ আহিছো মই ইডলি ৰেচিপি এটা। ইডলিখিনি বনাম মই আজি মটৰ দি। আপোনালোকক মই কেনেকে বনাম সকলোখিনি দেখুৱাম। আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো চাই খুব ভাল লাগিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব, তেতিয়া গম পাব মই কেনেকে আজি এই ইডলিখিনি বনালোঁ। আহক বেছি দেৰি নকৰি এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই ইডলি বনাবৰ কাৰণে এনেকে মই লৈছোঁ মটৰ। এতিয়া যিহেতু মটৰৰ ছিজন, মটৰ পোৱা যায় বজাৰত, সেইটো কাৰণে ভাবিলোঁ মই আজি আপোনালোকক এনেকৈ মটৰ দি আজি ইডলিটো বনাই দেখুৱাওঁ। মই এনেকৈ মটৰ লৈ লৈছোঁ। মটৰ মই আপোনালোকক মেজাৰমেণ্ট হিচাপে এটা কাপত দেখুৱাই আছোঁ কিমানখিনি ল'ম মই। মটৰখিনি মই এনেকৈ ভালদৰে ধুই লৈছোঁ। লৈ পেলাই মই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ মই কাপত এনেকৈ এক কাপ লৈ লৈছোঁ মটৰ। আৰু মই এফালে লৈ লৈছোঁ এটা মিক্সি জাৰ, আৰু এই মিক্সি জাৰত মই এই মটৰখিনি দি মই এইখিনি পেষ্ট কৰি ল'ম। আৰু মই দি আছোঁ এনেকৈ আদা, দিছোঁ মই চাৰিটা এনেকৈ জলকীয়া, কেঁচা জলকীয়া, আৰু মই দি আছোঁ এনেকৈ ধনিয়াৰ পাত। এতিয়া মই এইখিনি পেষ্ট কৰি ল'ম মানে। আৰু মই ইয়াত অকণমান পানী দিছোঁ। এতিয়া মই এইখিনি মিক্সিত পিচি ল'ম। এতিয়া মই এনেকৈ চাওক মই পিচি ল'লোঁ। ধনিয়া পাত দিয়াৰ কাৰণে কি ধুনীয়া সেউজীয়া সেউজীয়া হৈছে। এইখিনি মই এতিয়া উলিয়াই ল'ম এটা চৰিয়াত। আৰু মই এনেকৈ লৈ আছোঁ চুজি এক কাপ। এইখিনি মই ইয়াত দি দিম এতিয়া। এনেকৈ মই দি ল'লোঁ। আৰু মই এনেকৈ চুজি লোৱা কাপটোত সমান জোখত এনেকৈ লৈছোঁ মই দৈ। দৈখিনি মই এতিয়া ইয়াত দি দিম। দি আছোঁ মই এনেকৈ এক চামুচ নিমখ। আৰু মই লৈ আছোঁ এনেকৈ এক চামুচ তেল। তেল মই দি দিছোঁ। তেল দিলে কি হয় মানে ইডলিটো যিমান ঠাণ্ডা হ'ব সিমানে মানে কোমল হৈ থাকিব, টান হৈ নাযায়। আৰু এতিয়া মই এইখিনি সম্পূৰ্ণ ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ চাওক মই সম্পূৰ্ণ গোটেইখিনি মিক্স কৰি ল'লোঁ। দেখিবলৈ এটা ধুনীয়া কালাৰ হৈছেনে, সেউজীয়া সেউজীয়া। এনেকৈ ইডলিটো হ'ব আজি সেউজীয়া কালাৰৰ, কিন্তু দেখিবলৈ যেনেকুৱা ধুনীয়া হ'ব খাবলৈও খুব তেনেকুৱা টেষ্টি হ'ব। আপোনালোকক মই তেনেকৈয়ে বনাই দেখুৱাম। আৰু একদম মই ইডলি বনোৱা ষ্টেণ্ডত নবনাওঁ, মই বনাম আজি আপোনালোকক বাতি দি বনাই দেখুৱাম, যাতে সকলোৱে বনাই ঘৰত খাব পাৰিব। সকলোৰে ঘৰতো ষ্টেণ্ড নাথাকে, সেইটো কাৰণে মই ইডলিখিনি বনাই দেখুৱাম আজি আপোনালোকক বাতিত। আৰু মই এইখিনি ৰেষ্টৰ কাৰণে ৰাখি দিম এক ঘণ্টা। এতিয়া মই এইখিনি ঢাকি থৈ দিম। ঢাকি মই এইখিনি এক ঘণ্টা ৰাখি দিম ৰেষ্টত। এক ঘণ্টাৰ পিছত চাওক মই এইখিনি আপোনালোকক দেখুৱাইছোঁ এনেকৈ ফুলি গ'ল। মোৰ চুজি একদম কোমল হৈ গৈছে। এতিয়া মই তৰকা এটা বনাই আছোঁ ইয়াত দিবৰ কাৰণে। এনেকৈ মই এটা তৰকা বনাবৰ কাৰণে পেন বহাই লৈছোঁ। আৰু মই এনেকৈ দি আছোঁ তেল। তেল মই ইয়াত দুই চামুচ দিছোঁ। তেল গৰম হৈ গৈছে, দি আছোঁ মই সৰিয়হ। আৰু দি আছোঁ মই এনেকৈ মাটিমাহ, দিলে মানে ভাল লাগে তৰকাটো। আৰু দি আছোঁ মই এনেকৈ নৰসিংহৰ পাত মানে কৰিপাত্তা দি মই এইখিনি এতিয়া হৈ গৈছে। এইখিনি মই দি আছোঁ এই ইডলিত এইফালে এনেকৈ মই এইখিনি দি দিম। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু দি আছোঁ মই এনেকৈ ইনো ফুড শ্বৰ্ট। মোৰ তাত সেউজীয়া কালাৰটো নাই, মই সেইকাৰণে এইটোকে ব্যৱহাৰ কৰিছোঁ। সেউজীয়াটো দিলে অকণমান বেছি ভাল হয়। আৰু অকণমান ইয়াত পানী দিছোঁ, দি মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। আৰু এইখিনি মিক্স কৰি লগে লগে এইখিনি বহাব লাগিব, কাৰণ বেছি সময় থৈ দিলে এইখিনি মানে পটকৈ বেয়া হৈ যাব। সেইকাৰণে আপোনালোকে সোনকালে সোনকালে এইখিনি কামখিনি কৰি ল'ব। এনেকৈ মই সম্পূৰ্ণ মিক্স কৰি লৈছোঁ। এনেকৈ মই বাতি লৈ লৈছোঁ সৰু সৰু চাওক। আৰু মই লৈ আছোঁ এনেকৈ তেল অকণ অকণ দি পেলাই বাতিকেইটাত, আৰু এইকেইটা ভালকৈ তেলখিনি মিলাই ল'ব লাগিব বাতিকেইটোত। মই হাতেদিয়ে মিলাই দিছোঁ, আপোনালোকে ব্ৰাছ দি ধুনীয়াকৈ মিলাই ল'ব। এতিয়া মই বাতিকেইটা তেল মিলাই লোৱাৰ পিছত এইখিনি মই অকণ অকণকৈ ইয়াত দি দিম। বেছি বেছিকৈ নিদিওঁ, বেছি বেছিকৈ দিলে মানে ফুলি আহিব যিহেতু বস্তুখিনি, সেইকাৰণে মই কম কমকৈ দিম। এতিয়া মই এই ইডলিখিনি বনাবৰ কাৰণে এনেকৈ কেৰাহী এটা বহাই দিছোঁ। আগতেই মই পানীখিনি গৰম কৰি লৈছিলোঁ আৰু পানী মোৰ গৰম হৈ গৈছে। এতিয়া মই এনেকৈ এখন কাঁহী বহাই দিম আৰু ইয়াৰ ওপৰত মই এতিয়া এনেকৈ এইকেইটা বাতিকেইটা দি দিম।
এনেকে মই বাটি গিতা বহুৱাই দিলো আৰু মই এতিয়া এখিনি 15 মিনিটৰ কাৰণে মই এখিনি ঢাকি পলাই থৈ দিম 15 মিনিট পিছত আপোনালোকক আকৌ দেখুৱাম ইডলি হয় মানে আপোনালোকক মই ইডলি লগত খোৱাৰ কাৰণে এটা চাটনি বনাই দেখুৱাই আছো তাৰ কাৰণে মই এনেকে গেছত কেৰাহী বহাই লৈছো আৰু তেল দি আছো মই এনেকে কেৰাহী মোৰ গৰম হৈ গৈছে যিহেতু মই ইয়াত তেল দিছো এনেকে এক চামুচ আৰু এনেকে মই লৈ আছো চানা ডালি দি মই যিহেতু বনাই দেখুৱাম মই চানা ডালি লৈছো ইয়াতে আধা কাপ এখিনি মই ইয়াত দি এতিয়া ভাজি ল'ম এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম মানে কালাৰ হোৱালৈকে এইখিনি অকণমান সময় ভাজিব লাগিব এনেকৈ মই ভাজি ল'লোঁ আৰু মই দি আছোঁ এনেকৈ নহৰু 5 টুকুৰ দি আছোঁ মই এনেকৈ শুকান জলকীয়া 4টা আৰু দি আছোঁ এনেকৈ নৰসিংহৰ পাত আৰু দিছোঁ মই আদা দি মই এইখিনি আকৌ ভালকৈ অকণমান সময় ভাজি ল'ম এনেকৈ মই ভাজি ল'লোঁ এইখিনি মোৰ ভজা হৈ গ'ল এতিয়া মই গেছ বন্ধ কৰি এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি মিক্সিত পিছি ল'ম মোৰ এইখিনি মোৰ ঠাণ্ডা হৈ গৈছে এতিয়া মই এইখিনি এনেকৈ মিক্সি জাৰ এটা লৈ লৈছোঁ আৰু জাৰত মই এইখিনি দি দিম আৰু মই ইয়াত দি আছোঁ এনেকৈ আধা কাপ পানী পানী দি এইখিনি ধুনীয়াকৈ পিচি ল'ম এতিয়া এনেকৈ মই চাটনিখিনি কৰি ল'লোঁ চাওক মিক্সিত পিচি ল'লোঁ এইখিনি মই এতিয়া এটা বাটিত উলিয়াই ল'ম এনেকৈ মই দি আছোঁ এক চামুচ নিমখ নিমখ দি এইখিনি মই আকৌ ধুনীয়াকৈ এনেকৈ কৰি ল'ম চামুচ দি বঢ়িয়াকৈ মিক্স কৰি ল'ম এনেকৈ মই পেন এখন বহাই দিছোঁ আৰু মই দিছোঁ তেল তেল গৰম হৈ গৈছে দি আছোঁ সৰিয়হ দিছোঁ মই এনেকৈ মাটিমাহ আৰু দিছোঁ মই অকণমান হিং এইখিনি মোৰ হৈ গৈছে মই গেছ বন্ধ কৰি দিছোঁ আৰু দি মই এতিয়া মই ইয়াত দি দিম এনেকৈ চাওক মই চাটনিখিনি ধুনীয়াকৈ বনাই ল'লোঁ এইখিনি মোৰ বনোৱা হৈ গ'ল এতিয়া মই আপোনালোকক ইডলিখিনি দেখুৱাই আছোঁ এইখিনি মোৰ হৈ গৈছে চাওক মই আপোনালোকক দেখুৱাই আছোঁ এডাল কাঠি দি এয়া মোৰ চাফা হৈ গৈছে মানে এইখিনি মোৰ হৈ গ'ল এইখিনি মই এতিয়া নমাই দিম এনেকৈ মই নমাই ল'লোঁ চাওক ঠাণ্ডা হৈ গৈছে আৰু মই এতিয়া এনেকৈ চামুচৰ এই পিছৰ ছাইডটো দি এনেকৈ ছাইডকেইটা এৰুৱাই দিম আপোনালোকে এইখিনি ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে এনেকৈ উলিয়াই ল'ব নহ'লে লাগি যাব এনেকৈ মই উলিয়াই ল'লোঁ চাওক এইটো মই এনেকৈ উলিয়াই থৈ দিলোঁ আৰু এইকেইটাও মই উলিয়াই ল'ম এতিয়া এনেকৈ মই আপোনালোকক সজাই গোটেই ইডলিখিনি দেখুৱালোঁ চাওক দেখিবলৈ ধুনীয়া হৈছেনে আৰু তাৰ লগত মই দিছোঁ এনেকৈ চাটনি চাটনিটো খাবলৈ খুব টেষ্টি আৰু এনেকৈ মই আপোনালোকক বনাই দেখুৱালোঁ কম সময়ৰ ভিতৰতে আৰু মই এটা আপোনালোকক ভাঙি দেখুৱাই আছোঁ চাওক কিমান কোমল হৈছে বস্তুখিনি দেখিছেনে এনেকৈ মই আপোনালোকক বনালোঁ বনাই দেখুৱাইছোঁ আৰু আপোনালোকেও এনেকৈ ঘৰত বনাই খাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত বেছি বেছিকৈ শ্বেয়াৰ কৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব কাৰণ মোৰ মেহনতৰ ৰেচিপি হয় আৰু লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ